আপোনালোকে যিকোনো ব্ৰাউজাৰত অপেন কৰি ল'ব, মই ক্ৰোম ব্ৰাউজাৰত অপেন কৰি লৈছোঁ, তাত চাৰ্চ কৰিব ৰিমুভ বেকগ্ৰাউণ্ড। ৰিমুভ বি যি দিছে তাত আপোনালোকে লিখি ল'ব, এনেকুৱা এটা ইণ্টাৰফেচ অপেন হ'ব, তাৰ ৰিমুভ ইমেজ বেকগ্ৰাউণ্ড আছে, তাত ক্লিক কৰিব। এনেকুৱা এটা ইণ্টাৰফেচ অপেন হ'ব, আপলোড ইমেজ দিছে তাত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত আপোনালোকক গেলেৰীলৈ গুচি যাব, আপোনালোকে যিকোনোখন ফটো চিলেক্ট কৰি ল'ব যোনখন আপোনালোকে বেকগ্ৰাউণ্ড ৰিমুভ কৰিব বিচাৰিছে, মই এখন বিচাৰিছোঁ, তাৰপৰা ডন ক্লিক কৰিব। আপলোডিং হৈ গৈছে, এটা ৰিমুভ হৈ গৈছে আহিছে। এনেকৈ আপোনালোকে বেকগ্ৰাউণ্ড ৰিমুভ কৰিব পাৰিব। আকৌ ডাউনলোড কৰিব হ'লে ডাউনলোড অপশ্যনটো আহিছে, তাত ক্লিক কৰি দিব। এতিয়া আমাৰ ডাউনলোড হৈ গৈছে, আপোনালোকে যদি বেলেগ বেকগ্ৰাউণ্ড লগাব বিচাৰে লগাব পাৰিব। তলত দিছে এড ডিজাইন, মই এনেকৈ চিলেক্ট কৰি ল'ব পাৰিব। বহুত ধৰণৰ ডিজাইন থাকে, আপোনালোকে চিলেক্ট কৰি ল'ব পাৰিব। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আজি ভিডিঅ'টো ইমানে আছিলে, অন্য এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিম। আজিলৈ বাই বাই।